এইবাৰ বাজেটত আপোনালোকে এটা ৰূপৰেখা দেখা পাব। এইবাৰ আমি চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াক মই দায়িত্ব দিছোঁ যে আমাৰ সব সমষ্টিৰ পৰা ইকুৱেলি নহ'লেও ইকুইটেবল বেচিছত ড্ৰাইভাৰৰ ট্ৰেইনিং কৰক 5000 ল'ৰাক। লাইচেঞ্চখন কিন্তু এনেকৈ দিব লাগিব, কোনো দ্বিতীয় অফিচত নাযাব, কাৰণ গণ্ডগোলটো আহে কি ড্ৰাইভাৰ শিকিলে কি হ'ব, লাইচেঞ্চৰ কাৰণে 20000 দিব লাগিব। মই পাটোৱাৰী ডাঙৰীয়াক কৈছোঁ যে লাইচেঞ্চখন আৰু মিঠাইৰ পেকেট এটা একেলগে দিব, যাতে দ্বিতীয়ক মিঠাই খোৱা কথা নহয়, দ্বিতীয়হে যাতে মিঠাই খুৱাই দিয়ে যে আপোনালোকে এই লাইচেঞ্চ পালে। তাৰো স্কিম বনি আছে, আপোনালোকে লাহে লাহে দেখিব যে এই চৰকাৰখনে, আমি ভাবিছোঁ প্ৰত্যেক সমষ্টিত 100 ল'ৰাক ৰাজমিস্ত্ৰী ট্ৰেইনিং দিয়া, প্ৰত্যেক সমষ্টিত 100 ল'ৰাক ড্ৰাইভাৰ ট্ৰেইনিং দিয়া, আৰু MLAসকলকে তাৰ দায়িত্ব দিম। তাৰে ছোৱালীখিনিক অন্ততঃ প্ৰত্যেকৰ সমষ্টিৰ পৰা 50 ছোৱালী নাৰ্ছ সৃষ্টি কৰা, ফাৰ্মাচিষ্ট 50 ল'ৰা সৃষ্টি কৰা। মই ভাবিছোঁ যদি ভাল কৰি আমি প্লেনিং কৰিব পাৰোঁ, 5 বছৰত 5000 ল'ৰা আমাৰ সমষ্টিৰ পৰা ভৰিৰ ওপৰত থিয় হোৱা ল'ৰা আমি নিৰ্মাণ কৰিব পাৰিম। গতিকে আমাৰ যদি সমষ্টিত আমাৰ এই 5 বছৰৰ কাৰ্যকালত 100 নাৰ্ছ সৃষ্টি কৰিব পাৰোঁ, ANM GNM 100 ড্ৰাইভাৰ সৃষ্টি কৰিব পাৰোঁ, 100 ৰাজমিস্ত্ৰী সৃষ্টি কৰিব পাৰোঁ, 100 ৰং দিয়া মিস্ত্ৰী ঠিক কৰিব পাৰোঁ, 10 লেব টেক বনাব পাৰোঁ, এই ধৰণে আমি যদি এটা এমপ্লয়মেণ্ট গ্ৰাফ এটা কৰি লওঁ আৰু এই ধৰণে আমি আগুৱাই যাম বুলি যদি ভাবোঁ, ডেফিনেটলি আমি কৰিব পাৰিম। ইয়াৰ ওপৰত বাজেটত আপোনালোকে অলপমান কিবা এটা চিন্তা চৰ্চাৰ ৰিফ্লেকশ্যন এটা দেখিব। আজি আপোনালোক আচৰিত হ'ব যে আমাক কণী লাগে 512 কোটি টকাৰ, আমি কণী অসমত প্ৰডিউচ কৰোঁ মাত্ৰ 52 কোটি, তাৰমানে আজি কিমান গেপ আছে। যোৱাকালি মোক পদ্মদাই দেখুৱাইছে ধুনীয়াকৈ মোবাইলত যে বীৰ গৰু তেখেতে কন্যকাৰ কাৰণে আনি আছে। এতিয়া আমাৰ প্ৰত্যেক MLA যদি কয় যে মোৰ সমষ্টিটো মই কাও ৰিপ্লেচমেণ্ট কৰিম, অৰ্থাৎ আমি এবাৰ 3টা কথা ভাবিছোঁ যে আমাৰ সমষ্টিবিলাকত যদি আমি ডায়েৰী কোঅপাৰেটিভ কৰি আমি যদি ৰিপ্লেচমেণ্ট ব্ৰিড আনো আৰু লগত আৰ্টিফিচিয়েল ইনচুমিনেশ্যনো কৰোঁ, আমাৰ প্ৰডাকশ্যন বাঢ়িব, মানুহে প্ৰডাক্টিভিটি পাব আৰু গাখীৰ তাখীৰৰ মাৰ্কেট এভেইলেবল আছে, কোনো অসুবিধা নাই। কাৰণ 50 আৰু 500 কোটিৰ মাজত এতিয়াও 450 কোটি টকাৰ গেপ আছে, তাৰমানে আমি ইমান দূৰ যাব পাৰিম টু ৰিচ দ্য ছেচুৰেশ্যন। আমি এই চিন্তা চৰ্চাবিলাক কৰিছোঁ যে মোৰ নেতৃত্বত এই 5000 ল'ৰাক এমপ্লয়মেণ্ট দিয়া কাম মই আৰম্ভ কৰিম, মই নেতৃত্ব ল'ম। ক'ত কোনে গৰু চুৰ কৰিছে কি কৰা নাই এইবিলাক কথা পাতি থকাতকৈ আমি এই কথাখিনি পাতিলে আমি বেছিকৈ আগুৱাই যাব পাৰি। গতিকে মই ভাবোঁ যে যিটো কৰ্ম সংস্কৃতিৰ কথা কৈছে, অসমক আটাইতকৈ ডাঙৰ বিপদ হৈছে কি, আমাৰ মেডিয়া, আমাৰ ইণ্টেলেকচুৱেল, আমি ৰাজনীতি কৰা ব্যক্তিবিলাকে আমি আন্দোলন কৰা মানুহবিলাকক হিৰোৰ আখ্যা দিওঁ। কিন্তু এই যে কাজী নেমুকেইটা এতিয়া যে ৰূপান্তৰ হৈ আছে, তেওঁলোকৰ কিন্তু জাগা পেপাৰ আৰু মেডিয়াৰ আৰু পলিটিক্সৰ 3 নম্বৰ স্থানত। সেইকাৰণে এইবাৰ আমি অসম ৰত্ন বঁটা আৰম্ভ কৰিছোঁ। এই বঁটা এইবাৰ আমি বুদ্ধিজীৱীসকলৰ কাৰণে কৰা নাই। কোনজন অংগনবাদী কৰ্মীয়ে আটাইতকৈ বেছি শিশুৰ পুষ্টি সাধনৰ বাবে কাম কৰিছে তেওঁ এইবাৰ এই ৰত্ন বঁটাটো পাব। কাৰ কমোডিটি অসমৰ বাহিৰত এক্সপৰ্ট হৈছে, কোনজনী মহিলাই 3টা গাহৰি ৰাখি গোটেই পৰিয়ালটো শিক্ষিত কৰিছে, তেনেকৈ এইবাৰ মোক প্ৰাইজ দিওঁতে কৈছিলে এই আকৌ প্ৰাইজ ওলালে, এই প্ৰাইজৰ কেৰেক্টাৰটো বেলেগ হ'ব, এই প্ৰাইজটো হ'ব যোনে কৰ্ম সংস্কৃতিক সন্মান দিছে, সি হিউমেন ছ'চিয়েল ডেভেলপ হিউমেন ডেভেলপমেণ্টতে হওক ইকনমিক প্ৰডাকশ্যনতে হওক, আমি যিটো চুকাফা দিৱসৰ দিনাখন আমি যিটো অসম ৰত্ন বঁটা দিম, এই অসম ৰত্ন বঁটাটো আমি লিখা প্ৰবন্ধ লিখা মানুহে নাপায়, তেওঁলোকৰ কাৰণে আছে। আমি বিভিন্ন ধৰণৰ সাহিত্যিক পেঞ্চন আদি তেওঁলোকৰ আছে, সমাজত তেওঁলোকৰ বৰঙণি আছে, তাক আমি স্বীকাৰ কৰোঁ। কিন্তু বঁটা বুলিলেই মানুহৰ এনেকুৱা ধাৰণা হয় যে প্ৰফেচাৰ লেকচাৰাৰ টিচাৰ পলিটিচিয়ান এওঁলোকেই পাব নেকি। কিন্তু এইবাৰ আমি অসমত আৰম্ভ কৰিব খুজিছোঁ যে অসমৰ কাজী নেমু বাহিৰলৈকে এক্সপৰ্ট কৰা ল'ৰাজনেহে এইবাৰ অসম ৰত্ন বঁটা পাব। আমি অলপ কাম কৰাও নাছিলোঁ যোৱা 10 বছৰত, এই ধৰণৰ কাম আমি কৰিব লাগিব। লাহে লাহে এই সদনতো
আন্দোলন করা কথা ধর্ণা দিয়ার কথাবিলাক বাদ দিদি লাহে লাহে আমি যদি এই মানুহবিলাকর জীবনক লৈ যে কেনেকে পাঠশালার আর্হির দুগ্ধ উৎপাদন মই পশ্চিম গুয়াহাটীত করিব খুঁজো সরকারে কি সহায় করিব কক তেনেকো আলোচনা হোক যে মূল সমষ্টিত মই ড্রাইভার ট্রেনিং ইনস্টিটিউট এখন করিব পারো প্রিন্সিপালে লাইসেন্স দিব পারিব নেকি তেনেকুৱা প্রশ্ন করক যদি এখন সাপোজ রণোজ পেগুর সমষ্টিত এখন ড্রাইভিং ইনস্টিটিউট হল তেওঁ খুলিব ইনস্টিটিউট খন এমএলএ ফান্ডি গভর্নমেন্টে কব এটা দ্বিতীয় লাইসেন্স নিদি হে প্রিন্সিপাল জনকে আমি লাইসেন্স দিয়া পাওয়ার দিম তো ধুনিয়াকে ড্রাইভিং ইনস্টিটিউট আমি খুলি লব পাৰিম এতিয়া প্রশ্নটা কি ড্রাইভিং ইনস্টিটিউট চলোৱা মানুষের তো অকাল নাই সমষ্টিরে দশজন লড়া আছে যোনে সিগনেল জানে সব জানে তাক প্রিন্সিপাল করে দিল আন দুজনক প্রফেসর করে দিল গাড়ি চলালে ধুনিয়াকে চলিলে প্রশ্নটা আহি যায় লাইসেন্স কোনে দিব 20,000-30,000 দিব লাগে গতি লাইসেন্স নাই এটা আমি কম যে সেই প্রিন্সিপালজনে লাইসেন্স দিব ঝামেলা শেষ গতি এই ধরনের কথাবিলাকত যদি আমি হাউসে অহা পাঁচ বছর সময় ইনভেস্ট করো আর টায়ার জ্বলা মানুষবিলাকর কথা যদি নকও বলে চিন্তা করে লো যে এইবর কথা আমি নাপাতো তেতিয়া দেখিব অসমত কর্ম সংস্কৃতির পরিবেশ ঘুরি আহিব কারণ যা দশ বছর আমি তাকে নায়ক পাতিছো যোনে বেশিক স্লোগান দিব পাৰিছে আমার গোটেই পরিভাষাটা আমার বদলি আছিল এই পরিভাষাটার পরিবর্তন করে যদি আমি কও যে অসমত যোনে ক্ষুদ্র চাহ খেতির আরম্ভণি করেছিল সেই ব্যক্তিজন আমার অহাবার আমি তেওঁৰ বিষয়ে সদনত আলোচনা করি পরিবেশ বদলি যাব আর সেই পরিবেশ আমি আনিব পাৰিম আমার মডেল আছে পদ্মদাই এক দিশত আগবাইছে এইবার আমি ঢলপুরটুক একটা মডেল করব খুঁজছো ইয়াত বেলেগ কথা নাই উচ্ছেদ টুচ্ছেদর আমি ডিসকাশ করব খোঁজা নাই মূল চিন্তা হল যে ঢলপুরের অর্গেনিক ফার্মিং দিয়ে এবার গুয়াহাটিয়ে খাব লাগিব ইয়াতে কোনে খেতি করব দ্যাট উইল কাম সেকেন্ডারি তার প্রডাকশনটা আমি করব যাতে আমি এইবার অকনমান অর্গেনিক খোয়া খাব পাৰো এই গোটেই লাইনবিলাকত আমি আগুয়াই যাব পাৰিম সরকারখন খুব মুকলি হয়ে আছে আর মই ভাবো যে বহুত বেছি ইলেকশনের অঙ্কও করে থাকার প্রয়োজন নাই পাঁচ বছর পিছত আছে এই কেদিনত আমি বহুত বেছি প্রগ্রেছ করিব পাৰিম আপোনালোকে নিজৰ নিজৰ সমষ্টিটো এটা স্কিল ক্যাপিটেললৈকে রূপান্তর করার চেষ্টা করক।